মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ সকলোৱে ভালে আছা। আজি আমি আৰম্ভ কৰিবলৈ ওলাইছোঁ HS ছেকেণ্ড ইয়াৰৰ যিখন ইংলিছ ছাবজেক্ট আছে তাৰে প্ৰথম অধ্যায় ফ্লেমিংগৰ প্ৰথম অধ্যায় দ্য লাষ্ট লেকচন তাৰ কোৱেশ্যন এনচাৰ হয় আমি আলোচনা কৰিবলৈ ওলাইছোঁ। তো চোৱা প্ৰথম কোৱেশ্যনটো, হোৱাই ৱাজ ফ্ৰান্স ইন গ্ৰেট ডেট অফ এ স্কুল্ডি অফ টু ডাবল গৈছে, এটা কেঞ্চেল যাব। তো ফ্ৰান্সে সেইদিনাখন কিয় ভয় কৰিছিল, অৰ্থাৎ ফ্ৰান্সে স্কুললৈ যে গৈছিল, যে ফ্ৰান্সে কৈছিল আই ষ্টাৰ্ট টু স্কুল ভেৰি লেট, মানে ফ্ৰান্সে যে স্কুললৈ গৈছিল তেতিয়া মানে কিয় ভয় কৰিছিল। কিছুমানে ভাবি থাকে যে তেওঁ মানে অলপ পলমকৈ স্কুললৈ গৈছিল তাৰ বাবে ভয় কৰিছিল, আচলতে সেয়া নহয়। এনচাৰটো চোৱা, এম হামেল দ্য টিচাৰ, মানে এম হামেল তেখেতৰ শিক্ষক আছিল, হেড চে তেওঁ কৈছিল ডেট হি উড কোৱেশ্যনছ ওৱান পাৰ্টিচিপলছ বাট ফ্ৰান্স ডিড নট নো দ্য ফাৰ্ষ্ট ৱৰ্ড এবাউট দেম, চ' হি ৱাজ ইন গ্ৰেট ডেট অফ এ স্কল্ডিং। তো কোৱেশ্যনটো এনচাৰখিনি বুজি লোৱা, যে এম হামেল দ্য টিচাৰ, মানে এম হামেলে কৈছিল, হেড চে এম হামেলে কৈছিল যে ডেট হি উড, তেওঁ সুধিব কোৱেশ্যনছ ওৱান পাৰ্টিচিপল, পাৰ্টিচিপলৰ ওপৰত কোৱেশ্যন সুধিব, বাট ফ্ৰান্স ডিড নট নো, ফ্ৰান্সে একো জনা নাছিল, ডিড নট নো দ্য ফাৰ্ষ্ট ৱৰ্ড এবাউট দেম, তাৰ বিষয়ে, অৰ্থাৎ পাৰ্টিচিপলৰ বিষয়ে ফ্ৰান্সে একো জনা নাছিল, চ' হি ৱাজ ইন গ্ৰেট ডেট অফ এ স্কল্ডিং। তো এম হামেলে পাৰ্টিচিপলৰ ওপৰত কোৱেশ্যন সুধিব বুলি আগতে কৈ দিছিল, কিন্তু ফ্ৰান্সে তাৰ বিষয়ে একো জনা নাছিল, তাৰ বাবে ফ্ৰান্সে কি কৰিছিল, সেইদিনাখন ভয় কৰিছিল। তাৰপিছত কোৱেশ্যনটো চোৱা, দুই নম্বৰ কোৱেশ্যনটো চোৱা, যে হোৱাট ৱাজ মাছ মোৰ টেম্পটিং দেন দ্য ৰুল অফ পাৰ্টিচিপল। কোৱেশ্যনটো অসমীয়া অনুবাদ হ'ল যে ফ্ৰান্সৰ, মানে ফ্ৰান্সৰ মতে, ইয়াতে ফ্ৰান্সৰ কথাই কৈছে, ফ্ৰান্সৰ মতে মানে পাৰ্টিচিপলতকৈ কি আকৰ্ষণীয় আছিল, লোভনীয় আছিল। এনচাৰটো চোৱা, দ্য ড্ৰিলিং অফ প্ৰুছিয়ান ছোল্ডাৰ্ছ, দ্য ড্ৰিলিং অফ প্ৰুছিয়ান ছোল্ডাৰ্ছ ৱাজ মাছ মোৰ টেম্পটিং দেন দ্য ৰুল অফ পাৰ্টিচিপল। পাৰ্টিচিপলতকৈ তাৰ ড্ৰিলিং, এই প্ৰুছিয়ান সৈন্যবাহিনীসকলে যে মানে প্ৰশিক্ষণ কৰিছিল, সেইটোৱে কি আছিল, পাৰ্টিচিপলতকৈ বেছি আকৰ্ষণীয় আছিল। তাৰপিছত চোৱা, তাৰপিছত তিনি নম্বৰ কোৱেশ্যনটো চোৱা, যে কি কৈছে, হোৱাট ৱাজ দ্য বেড নিউজ কাম ফ্ৰম দ্য ব্লুটিন বৰ্ড এজ ফ্ৰান্স থ। ইয়াতে কোৱেশ্যনটো অসমীয়া অনুবাদ হ'ল যে ফ্ৰান্সে, মানে ফ্ৰান্সৰ মতে ব্লুটিন বৰ্ডখনত মানে কি কি বেড নিউজ আহিছে, কি বেড নিউজ মানে কি বেয়া খবৰ আহিছে। তো এনচাৰখিনি চোৱা, এজ ফ্ৰান্স থ, মানে ফ্ৰান্সৰ ভাবৰ দৰে বা ফ্ৰান্সৰ মতে, ৱাল দ্য বেড নিউজ কাম ফ্ৰম দ্য ব্লুটিন বৰ্ড, মানে সকলো বেয়া বেয়া খবৰবোৰ সেই ব্লুটিন বৰ্ডত আহিছিল, ফৰ দ্য লাষ্ট লেকচন, মানে শেষৰ দুটা বছৰ, ফৰ দ্য লাষ্ট টু ইয়াৰ্ছ, শেষৰ দুটা বছৰ। তাৰপিছত কৈছে যে চোৱা, কি কি মানে খবৰবোৰ, কি কি বেয়া খবৰ আহিছিল, দ্য লাষ্ট বটেলছ, দ্য ড্ৰাফ্ট এণ্ড দ্য অৰ্ডাৰ অফ দ্য কমাণ্ডিং অফিচাৰ, বেয়া খবৰ আহিছিল, দ্য লাষ্ট বটেলছ, শেষৰ যুদ্ধৰ মানে পৰাজয়ৰ খবৰবোৰ, দ্য ড্ৰাফ্ট আৰু অৰ্ডাৰ অফ দ্য কমাণ্ডিং অফিচাৰ, কমাণ্ডিং অফিচাৰৰ অৰ্ডাৰ আহিছিল। তো তাৰপিছত চাৰি নম্বৰ কৈছিলটো চোৱা, যে হোৱাট ডিড দ্য ব্লাকস্মিথ ৱাটাৰ ৰিমাৰ্ক ৱান ফ্ৰান্স এণ্ড হোৱাট ৱাজ হিজ ৰিমাৰ্ক। ইয়াৰ অসমীয়া অনুবাদটো হ'ল যে ব্লাকস্মিথ যে আছিল, দ্য ব্লাকস্মিথে, ব্লাকস্মিথজনক মানে ফ্ৰান্সক কি কৈছিল আৰু ফ্ৰান্সক তাৰ প্ৰতিক্ৰিয়া কি দিছিল, তাৰ উত্তৰটো চোৱা, যে দ্য ব্লাকস্মিথ ৱাটাৰ, দ্য ব্লাকস্মিথ ৱাটাৰ ৰিমাৰ্ক প্ৰতিক্ৰিয়া কৰিছিল আৰু এণ্ড টল ফ্ৰান্সে কৈছিল, ফ্ৰান্সক কৈছিল টল ফ্ৰান্স নট গ' টু ফাষ্ট, মানে দ্য ব্লেকস্মিথ ৱাটাৰজনে, ব্লেকস্মিথজনৰ নাম আছিল ৱাটাৰ, এই ৱাটাৰজনে ৰিমাৰ্ক কৰিছিল, প্ৰতিক্ৰিয়া কৰিছিল আৰু ফ্ৰান্সক কৈছিল যে নট টু গ' ফাষ্ট, মানে ইমান খৰদৰীয়াকৈ স্কুলত যোৱাৰ দৰকাৰ নাই বা যাব নালাগে, এনেদৰে কৈছিল, হি উড গেট
মানে তেও কইছিল তুমি পাবা হি উড গেট মানে তুমি পাবা তার পিছত সোয়া হি উড গেট টু হিজ স্কুল ইন প্লেন্টি অফ টাইম তুমি তোমার স্কুল লৈ যোৱা ভাবে বহুত সময় পাবা এনে ধৰে কৈছিল ট্রান্সপোর্ট ট্রান্সে ভাবিছিল হি ওয়াজ মেকিং তেও মানে মেকিং ফান মানে জকিং কৰি আছে তার লগত মেকিং ফান অফ হি মানে তেও তার লগত জকিং কৰি আছে সো হি হারিড আপ টু স্কুল আৰু তেও দৌৰি দৌৰি স্কুল লৈ গৈছে অর্থাৎ হেই ব্ল্যাকস্মিথ জনক কথা শুনা নাছিল পিছত পাঁচ নম্বৰ কোৱেশ্চনটো চোৱা যে হোৱাট ডিড ট্রান্স এন্টিসিপেট ওয়ান দ্য ডে অফ দ্য লাস্ট অফ দ্য লাস্ট লেকচার তো মানে যেতিয়া এম ফামিলে কৈছিল এম ফামিলে যে এম ফামিলে যে লাস্ট লেকচার বুলি মানে পার্টটো কথা লাস্ট লেকচারটো কৈ দিছে তো হে লাস্ট লেকচারৰ দিনা কোন এম ফামিলে স্কুলত যোৱাৰ পিছত মানে কি কি দেখিছিল এটা ডাইরেক্ট কোশ্চেনটো অসমীয়া অনুবাদ হ'ব যে এম ফামিলে লাস্ট লেকচারৰ দিনা কোন কি কি প্রত্যক্ষ কৰিছিল মানে দেখিছিল তো অ্যানসারটো সোয়া ফ্রান্স এন্টিসিপেট কোন কমিশনস that there would be a great battle on the day of the last lecture he thought that there would be a sound of the opening and closing of desks lecture repeated in unison very loud tar bichot chwa the teacher rapping his ruler on the table he wanted to sit উইদাউট বি সি তো প্রান্সে কৈছে প্রান্সে মানে সেইদিনা এখন পার্থক্য কৰিছিল যে সাধাৰণতে মানে স্কুললৈ যোৱাৰ পিছত বা স্কুলত যোৱাৰ সময়ত দূৰৰে পৰা স্কুলত চিঞৰ বাখৰ কৰি থকা শুনা যায় আৰু বেঞ্চবিলাক মানে টনা হিচাপে কৰা শুনা যায় আৰু দৰবিলাক মানে অপেন কৰা আৰু খোলা মানে খোলা সেইবিলাক শব্দ শুনিবলৈ পোৱা যায় আৰু শিক্ষক এম হামেলে লাঠিখন মানে টেবুলৰ ওপৰত লাঠিৰে ৰেপিং কৰি থাকে কোবাই থাকে তাৰ শব্দ শুনিবলৈ পোৱা যায় কিন্তু সেইদিনাখন একো নাছিল আৰু সেই অৱস্থাত কি কৰে হি ৱান্টেড টু চি মানে তেনেদৰে অৱস্থা চলি থাকিব আৰু তেওঁ ভিতৰত গৈ বহিব পাৰোঁ তেনেদৰে ভাবিছিল কিন্তু ইয়াত ব্যতিক্ৰমী আছিল তো আজিলৈ এইখিনিয়ে তোমালোকে ইয়াৰ যদি এই পাৰ্টটো সকলোবোৰ কোৱেশ্যন আনচাৰ পাবলৈ বিচাৰা তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত লাইক দি দিয়া আৰু এই মানে এই চাৰ ছেকেণ্ড ইয়াৰৰ সাবজেক্ট ইংলিশৰ নোটবোৰ লাগিলে তোমালোকে কমেণ্টত লিখি দিয়া আজিলৈ এইখিনিয়ে ধন্যবাদ।